জয় শ্রীরাম। হে রাম শ্রী গুরুর শরণ পদ্ম স্মরি মনে মনে কোটিবার প্রণাম অগুরুর শরণে। শ্রীরাম শরণ পদ্ম ও করিয়া স্মরণ এ চতুর্বর্গ ফল যেন লভ অনুক্ষণ। হে রাম বুদ্ধিন্ময়তি অপবন কুমার গুচুৱা মনৰ ক্লেভ মনৰ বিকাৰ। জয় জয় হনুমান গুণৰ সাগৰ জয় হে কপিল প্ৰভু দয়াৰ আধাৰ। শ্ৰীৰামৰ দূত তুমি অতি বলৱান অঞ্জনাৰ পুত্ৰ তুমি পৱন সুত নাম। হে ৰাম মহাবীৰ ব্ৰজৰংগী তুমি হনুমান কুমতি নাকিয়া কৰা কুমতি প্ৰদান। হে ৰাম কাঞ্চন বৰণ তজু তুমি হে সুবেশ কৰ্ণত কণ্ডল শোভে কুচি কুচি কেশ। ধ্বজা ব্ৰজা শোভা কৰে হস্তত তোমাৰ কান্ধে শোভা কৰে গদা সুন্দৰৰ ভাৰ। অপৰূপ বাহু তব পৱন নন্দন মহাতেজে জ্যোতিস্বৰূপ জগত বন্দন। হে ৰাম বিদ্যাবান গুণবান তুমি হে চতুৰ শ্ৰীৰামচন্দ্ৰৰ কাৰ্যে তুমি হে আতুৰ। হে ৰাম সৰ্বদা ৰামৰ আজ্ঞা কৰিছা পালন হৃদয়ত লৈ ৰাম সীতা ও লক্ষ্মণ। হে ৰাম সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা বিকট ৰূপেৰে লংকা ধ্বংসও কৰিলা। হে ৰাম ভীম ৰূপে কৰা তুমি অসুৰ সংহাৰ সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰীৰামচন্দ্ৰ। হে ৰাম সঞ্জীৱন আনি তুমি জীয়ালা লক্ষ্মণ ৰঘুবীৰতাৰ বাবে আনন্দিত মন। হে ৰাম ৰঘুনাথে দিলে তোমাক আলিংগন দান দান কৰে ভাতৃস্থান ভৰত সমান। হে ৰাম ত্ৰিভুৱনে বিয়পিল তজু যশ খেতি এহি বুলি আলিংগন কৰে ৰঘুপতি। হে ৰাম সনক ব্ৰহ্মাণ্ডি যত দেৱ মুনিগণ নাৰদ শাৰদ আদি দেৱ ঋষিগণ। হে ৰাম যমৰাজ কুবেৰ আৰু দিকপাল গণ কবি কবিৰে যত অভৰা ত্ৰিভুৱন। হে ৰাম সুগ্ৰীৱৰ উপকাৰ তুমিয়ে কৰিলা ৰামৰ লগত মিলাই ৰাজপথ দিলা। হে ৰাম তোমাৰ মন্ত্ৰণাই মানে অবিভীষণ গণ হৈছিল ৰাৱণৰ ভয়ে অকম্পমান। সহস্ৰ যোজন ঊৰ্ধ্বে সূৰ্যদেৱে দেখে সুমধুৰ ফল বুলি ভাবে এক এক ৰাখে। হে ৰাম জয় ৰাম বুলি তুমি অসীম সাগৰ পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ। হে ৰাম দুৰ্গম যতে কৰ্ম ও আছে ত্ৰিভুৱনে সুগম কৰিলা তুমি ৰাম ৰাম গানে। হে ৰাম শ্ৰীৰামৰ দ্বাৰ ৰক্ষী ৰামচন্দ্ৰৰ দ্বাৰ
তজু অনুমতি বিনা সোমাব নোৱাৰে। শৰণ লৈনো প্ৰভু আজি যে তোমাৰ, ভয়ে ভয়ে ৰক্ষা কৰা বিপদে মাৰ। নিজ শক্তি নিজে প্ৰভু কৰা সম্বৰণ, তোমাৰ হুংকাৰতে কম্পে ত্ৰিভুৱন। এৰাম ভূত প্ৰেত পিশাচাদি আহিব নোৱাৰে, মহাবীৰ তজু নাম সেই সদা স্মৰে। এৰাম ৰোগনাশ কৰি তুমি সৰ্বপ্ৰিয়া হৰ, মহাবীৰ তজু নাম স্মৰে নিৰন্তৰ। এৰাম সংকটত হনুমানে ৰক্ষা কৰি যায়, হনুৰ চৰণে ভক্তি ৰাখিবা সদায়। এৰাম সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বী ৰজা, শ্ৰীৰামৰ শত্ৰুঘ্নক তুমি দিলা মজা। এৰাম তোমাৰ চৰণে যেনে মন প্ৰাণ দিব, জীৱনত সেইজনে সদায় সুখ পাব। এৰাম প্ৰবল প্ৰতাপ তজু হে বাহু নন্দন, তজু নামে উজলিব এই ত্ৰিভুৱন। সাধু সন্ন্যাসীকো ৰক্ষা কৰা মতিমান, শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান। অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে, সকলো সিদ্ধি হয় তোমাৰ কৃপাতে। এৰাম তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ, ৰামৰ তুমি এটা জানে সৰ্বজন। এৰাম তোমাৰ ভজন কৰি লভিব ৰামক, জনমে জনমে দুখ বিমোচক। অন্তকালে পাব তেওঁ ৰামৰ চৰণ, এই আশাৰ কথা শুনা হব ভক্তগণ। সকলো বিষয় ত্যাগি বোলা হনুমান, হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান। এৰাম সৰ্বদুখ আঁতৰিব অহংকাৰটো কাটিব, সেইজনে হনুমন্ত স্মৰণ কৰিব। এৰাম জয় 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 প্ৰভু জয় হনুমান, তজু কৃপা বিনে মোৰ গতি নাই আন। সেইজনে অতবল এই পাঠ কৰে, সকলো অশান্তি তাৰ নাশ হৈ পৰে। হনুমান চালিচা জীৱে সদায় পাঠ কৰে, সিদ্ধি লাভ কৰে আৰু বিপদত তৰে। এৰাম তুলসী দাস সৰ্বদাস শ্ৰীহৰি দাস, মনৰ মন্দিৰত প্ৰভু সদায় কৰা বাস। মনৰ মন্দিৰত প্ৰভু সদায় কৰা বাস, মনৰ মন্দিৰত প্ৰভু সদায় কৰা বাস। জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম।